হয় অসমৰ বিশেষজ্ঞ কমিটি আৰু অসমৰ বিশেষজ্ঞসকলে বিজ্ঞানসন্মতভাৱে আগবঢ়োৱা পৰামৰ্শ কেন্দ্ৰীয় চৰকাৰে আওকাণ কৰি বলপূৰ্বকভাৱে নামনি কোনকৰি জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ কাম আগবঢ়োৱাৰ ফলত শেহতীয়াকে প্ৰকল্পটোত এটা পৰিস্থিতি সৃষ্টি হ'ল আৰু কোনোমতে তাত কাম কৰি থকা শ্ৰমিক কৰ্মচাৰীসকলৰ প্ৰাণ বাচিল আৰু বিজ্ঞানসন্মত পৰামৰ্শ নমনাৰ কাৰণেই পৰিস্থিতি সৃষ্টি হ'ল আৰু আজি বিজ্ঞানীসকলে কৈছে যে ভূকম্পন এলেকাত নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্প হ'ব নালাগে ঠুনুকা মাটি সেই ঠাইত নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্প হ'ব নালাগে গতিকে বিজ্ঞানী আমাৰ বিশেষজ্ঞসকলৰ মতামতক কেন্দ্ৰীয় চৰকাৰে অসম চৰকাৰে সন্মান জনাব লাগে আৰু নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য বন্ধ ৰাখিব লাগে আৰু একে সময়তে অৰুণাচল প্ৰদেশত প্ৰস্তাৱিত যিবোৰ বৃহৎ নদী বান্ধ সেই বৃহৎ নদী বান্ধ বন্ধ ৰাখিব লাগে আমি উন্নয়ন বৃদ্ধি নহয় আমি উন্নয়ন বৃদ্ধি উন্নয়নৰ কাৰণে বিদ্যুৎ লাগে কিন্তু যি বৃহৎ নদী বান্ধে বান্ধটোৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা নোহোৱা কৰিব সেই বৃহৎ নদী বান্ধ আমাক নালাগে মূল বিষয়টোৱে হ'ল নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা নোহোৱা হৈছে এতিয়া বৰষুণ দিওঁতে পাহাৰ খহি বান্ধটোত যিটো ক্ষয় ক্ষতি হৈছে ইয়াৰ পিছত আকৌ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা যে নোহোৱা হ'ব এটা সহজে অনুমেয় আৰু সেইকাৰণে আমি পুনৰ ক'ম যে অসমৰ বিশেষজ্ঞ কমিটি আৰু বিশেষজ্ঞৰ কথা নুশুনাৰ কাৰণেই পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সেইকাৰণেই নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্প আৰু অৰুণাচল প্ৰদেশত থকা প্ৰস্তাৱিত বৃহৎ নদী বান্ধৰ নিৰ্মাণ কাৰ্য বন্ধ ৰাখিব লাগে আমি পুনৰ ক'ম যে আমি উন্নয়ন মিৰি নহয় উন্নয়নৰ কাৰণে বিদ্যুৎ লাগে কিন্তু যি বৃহৎ নদী বান্ধে বান্ধটোৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা নোহোৱা কৰিব তেনে বৃহৎ নদী বান্ধ নালাগে সৰু সৰু জলবিদ্যুৎ প্ৰকল্পৰে বিদ্যুৎ উৎপাদন কৰি অসমৰ উন্নয়নৰ বিষয়ত আগবাঢ়ি যাব লাগে আজি গোটেই অসমত প্ৰত্যেকখন প্ৰতিখন জিলাৰ সদৰত NHPCৰ প্ৰতিকৃতি দাহ কৰি এই প্ৰতিবাদ সাব্যস্ত কৰা হ'ব আৰু এইটো কথা স্পষ্ট যে নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ হেতালি খেলাৰ ব্যৱস্থা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিক লৈ চৰকাৰে যদি হেতালি খেলিছে এই কথা কেতিয়াও মানি লোৱা নহ'ব হয় অসমৰ বিশেষজ্ঞ কমিটি আৰু অসমৰ বিশেষজ্ঞসকলে বিজ্ঞানসন্মতভাৱে আগবঢ়োৱা পৰামৰ্শ কেন্দ্ৰীয় চৰকাৰে আওকাণ কৰি বলপূৰ্বকভাৱে নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাম আগবঢ়োৱাৰ ফলত শেহতীয়াকে প্ৰকল্পটোত এটা পৰিস্থিতি সৃষ্টি হ'ল আৰু কোনোমতে তাত কাম কৰি থকা শ্ৰমিক কৰ্মচাৰীসকলৰ প্ৰাণ বাচিল আৰু বিজ্ঞানসন্মত পৰামৰ্শ নমনাৰ কাৰণেই পৰিস্থিতি সৃষ্টি হ'ল আৰু আজি বিজ্ঞানীসকলে কৈছে যে ভূকম্পন এলেকাত নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্প হ'ব নালাগে ঠুনুকা মাটি সেই ঠাইত নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্প হ'ব নালাগে গতিকে বিজ্ঞানী আমাৰ বিশেষজ্ঞসকলৰ মতামতক কেন্দ্ৰীয় চৰকাৰে অসম চৰকাৰে সন্মান জনাব লাগে আৰু নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য বন্ধ ৰাখিব লাগে আৰু একে সময়তে অৰুণাচল প্ৰদেশত প্ৰস্তাৱিত যিবোৰ বৃহৎ নদী বান্ধ সেই বৃহৎ নদী বান্ধ বন্ধ ৰাখিব লাগে আমি উন্নয়ন বৃদ্ধি নহয় আমি উন্নয়ন বৃদ্ধি উন্নয়নৰ কাৰণে বিদ্যুৎ লাগে কিন্তু যি বৃহৎ নদী বান্ধে বান্ধটোৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা নোহোৱা কৰিব সেই বৃহৎ নদী বান্ধ আমাক নালাগে মূল বিষয়টোৱে হ'ল নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা নোহোৱা হৈছে এতিয়া বৰষুণ দিওঁতে পাহাৰ খহি বান্ধটোত যিটো ক্ষয় ক্ষতি হৈছে ইয়াৰ পিছত আকৌ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা যে নোহোৱা হ'ব এটা সহজে অনুমেয় আৰু সেইকাৰণে আমি পুনৰ ক'ম যে অসমৰ বিশেষজ্ঞ কমিটি আৰু বিশেষজ্ঞৰ কথা নুশুনাৰ কাৰণেই পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সেইকাৰণেই নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্প আৰু অৰুণাচল প্ৰদেশত থকা প্ৰস্তাৱিত বৃহৎ নদী বান্ধৰ নিৰ্মাণ কাৰ্য বন্ধ ৰাখিব লাগে আমি পুনৰ ক'ম যে আমি উন্নয়ন মিৰি নহয় উন্নয়নৰ কাৰণে বিদ্যুৎ লাগে কিন্তু যি বৃহৎ নদী বান্ধে বান্ধটোৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা নোহোৱা কৰিব তেনে বৃহৎ নদী বান্ধ নালাগে সৰু সৰু জলবিদ্যুৎ প্ৰকল্পৰে বিদ্যুৎ উৎপাদন কৰি অসমৰ উন্নয়নৰ বিষয়ত আগবাঢ়ি যাব লাগে আজি গোটেই অসমত প্ৰত্যেকখন প্ৰতিখন জিলাৰ সদৰত NHPCৰ প্ৰতিকৃতি দাহ কৰি এই প্ৰতিবাদ সাব্যস্ত কৰা হ'ব আৰু এইটো কথা স্পষ্ট যে নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ হেতালি খেলাৰ ব্যৱস্থা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিক লৈ চৰকাৰে যদি হেতালি খেলিছে এই কথা কেতিয়াও মানি লোৱা নহ'ব।